ভাৰতৰ প্ৰথমটো সূৰ্য অভিযান আদিত্য এল ওৱান 2 ছেপ্টেম্বৰৰ পুৱা 11:50 উৎক্ষেপণ হ'ব আদিত্য এল ওৱান সূৰ্যৰ এল ওৱান পইণ্টত স্থাপন কৰা হ'ব আদিত্য এল ওৱান এল ওৱান পইণ্টলৈ যাবলৈ সময় লাগিব 4 মাহ এল ওৱান পইণ্টলৈ দূৰত্ব 15 কোটি কিলোমিটাৰ চন্দ্ৰযান 3ৰ দৰেই একেই পদ্ধতিৰে কৰা হ'ব আদিত্য এল ওৱানৰ উৎক্ষেপণ পি এছ এল ভি C-57 ৰকেটেৰে উৎক্ষেপণ কৰিব আদিত্য এল ওৱান পৃথিৱীৰ কক্ষপথত কৰিব কেইবাটাও প্ৰদক্ষিণ বেংগালুৰুৰ ইউ আৰ ৰাও ছেটেলাইট চেণ্টাৰত সজা হৈছে আদিত্য এল ওৱান সূৰ্যৰ এল ওৱান পইণ্টৰ হেল' অৰ্বিটত প্ৰদক্ষিণ কৰিব আদিত্য এল ওৱান এল ওৱান পইণ্টৰ কক্ষপথত থাকিলে কোনো গ্ৰহণৰ প্ৰভাৱ নপৰে আদিত্য এল ওৱানত ফলত কোনো বাধা নোহোৱাকৈ সূৰ্যক অধ্যয়ন কৰিব পাৰিব ভাৰতৰ এই সূৰ্য অভিযানে সূৰ্যৰ আলোকমণ্ডল ক্ৰমমণ্ডল আৰু কৰোণাৰ অধ্যয়ন কৰিব আদিত্য এল ওৱানে আদিত্যত আছে 7বিধ পৰীক্ষণ সঁজুলি আদিত্য এল ওৱান সম্পূৰ্ণৰূপে ভাৰতত নিৰ্মিত ছ'লাৰ প্ৰ'ব ভি ই এল চি হৈছে মুখ্য পৰীক্ষণ সঁজুলি ভি ই এল চিয়ে সূৰ্যৰ কৰোণাৰ তাপমাত্ৰা অধ্যয়ন কৰিব বিদ্যুৎ চুম্বকীয় কণা আৰু চুম্বকীয় ক্ষেত্ৰীয় ডিটেক্টৰেৰে কৰিব অধ্যয়ন 4টা পেলোডে অনবৰত সূৰ্যক চাই থাকিব 3টা পেলোডে কণা আৰু ক্ষেত্ৰীয় অধ্যয়ন কৰিব আদিত্য এল ওৱান সূৰ্যলৈকে ভ্ৰমণ নকৰে আদিত্য এল ওৱানে সূৰ্যক প্ৰদক্ষিণ নকৰে বা সূৰ্যৰ চাৰিওফালে নুঘূৰে নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট